উৎকট গরমে দহিছে সকলোকে, গরমৰ পৰা পৰিত্ৰাণ পাবলৈ আপুনিও হওক কাজিৰঙালৈ। কাজিৰঙাৰ কাৰ্বি আংলং সীমান্তৰ হাতীপাথৰৰ নয়নবিৰাম পৰিৱেশে আপ্লুত কৰিব আপোনাকো। কাৰ্বি পাহাৰৰ পৰা নামি অহা কহৰা নদীৰ মাজে মাজে থকা শিলাখণ্ডৰ লগতে নয়নবিৰাম প্ৰাকৃতিক সৌন্দৰ্যত আপ্লুত কৰিছে বহুজনক। গৰমৰ পৰা পৰিত্ৰাণ বিচাৰি শীতল ঠাইলৈ যোৱাৰ বিপৰীতে আপুনিও আহিব পাৰে কাজিৰঙাৰ এই শোভা পান কৰিবলৈ। স্থানীয় লোকৰ আহ্বান যে ঠাইখিনি সৌন্দৰ্যবৰ্ধন কৰিলে কাজিৰঙালৈ অহা পৰ্যটকৰ বাবে আকৰ্ষণৰ অন্যতম কেন্দ্ৰবিন্দু হৈ পৰিব সমগ্ৰ অঞ্চলটো। আনহাতে মানুহৰ সমান্তৰালকৈ বন্য জীৱ জন্তুকো জ্বলা কলা খুৱাইছে এই উৎকট গৰমে। এই গৰমৰ পৰা হাত সাৰিবলৈ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ জীৱ জন্তুসমূহে গঁড় হওক বা হাতী, সকলো জীৱ জন্তুৱে খাদ্যৰ সন্ধান এৰি পানীত জিৰণি লৈছে। আচলতে কাৰ্বি পাহাৰৰ পৰা নামি অহা এইখন যিখন নদী কহৰা নদী, ইয়াৰ যি প্ৰাকৃতিক সৌন্দৰ্য আৰু ইয়াৰ যি কুলকুল শব্দ, সকলোকে আচলতে মন মোহিত কৰি পেলায়। আৰু এই সময়ত যিসকল আহিছে, থলুৱাই হওক বা পৰ্যটকেই হওক, ইয়াত যিসকল আহিছে, এই নদীৰ যি কুলকুলনি, ইয়াৰ যি শব্দ, ইয়াৰ যি প্ৰাকৃতিক সৌন্দৰ্য, এই সৌন্দৰ্য দেখি উপভোগ কৰি ৰ'ব পৰা নাই। এই উৎকট গৰমত আচলতে ৰক্ষা পাবলৈ এই পানীত গাও ধুইছে। আৰু ইয়াৰ যি পৰিৱেশ, এই পৰিৱেশ আচলতে সঁচাই সুন্দৰ, নান্দনিক, নয়নাভিক হয় নিশ্চয়কৈ। যিহেতু এতিয়া বিভিন্নজনে বিভিন্ন ঠাই, শ্বিলঙে হওক, চেৰাপুঞ্জী হওক, বিভিন্ন ঠাইত যায়, আৰু ঠিক তাত যায় এই জলপ্ৰপাত, বহুত জলপ্ৰপাত আছে, আৰু সেই জলপ্ৰপাতসমূহ তেওঁলোকে যি তাৰ প্ৰাকৃতিক সৌন্দৰ্যটো উপভোগ কৰে। আৰু ইয়াতো আচলতে ইয়াৰ দাঁতিকাষৰীয়া বহু জলপ্ৰপাত আছে, আৰু তাৰ সমান্তৰালভাৱে এই ঝৰ্ণা, এই নদীসমূহ আচলতে এতিয়া উপচি পৰে বাৰিষাৰ লগে লগে। আৰু ইয়াৰ যি পৰিৱেশ বা ইয়াৰ যি দৃশ্য, সেই দৃশ্য মানে সকলোকে মন মোহিত কৰি পেলায়, খুব ভাল লাগে। আৰু সকলোৱে আচলতে এনে ঠাইত আহি এই সময়ত খুব ভাল পাব, তেওঁলোকে আজৰি সময়কণ বা আনন্দ কৰিব পাৰিব। অকণমান মানে সকলোৱে ৰ'ব পৰা বা অকণমান বহিব পৰা, আৰু যিটো চাই কাষে কাষে যদি অকণমান সৌন্দৰ্যবৰ্ধন কৰি দিয়ে, তেতিয়াহ'লে এইডোখৰ আচলতে পৰ্যটকৰ কাৰণে অন্যতম আকৰ্ষণস্থলী হৈ পৰিব।